লাইভ কৰিছে Hello, good afternoon to everybody. Welcome to Scodemy. Myself Tamal. So আজি আমি কৰিম SSC CGL or practice mock number 7. So যেনেকুৱা level of questions মই কৰাই আছো হেনেকুৱা level of questions তোমালোকে examত পাবা আৰু ইয়াতে তোমালোকে notice কৰিছা কি কম টাইমত আমি maximum questions cover কৰা আমি try কৰি আছো, right? So এইখিনিতে মোৰ ভয়েস ক্লিয়াৰ আহি আছে, মোক দেখা পাই আছে সবে? Yes, all good. ধুনিয়া। চলো, so let's start the class. So SSC CGL যোনে যোনে form fill up কৰা নাই, do it. Do it, very very important. SSC CGL ঠিক আছে। ডাইৰেক্ট তুমি গ্ৰুপ বি গ্ৰুপ চি সোমাই আছা, তাকো চেন্ট্ৰেল গভৰ্ণমেণ্টত ইনকাম টেক্স, তাৰপিছত বেলেগ বেলেগ ডিফাৰেণ্ট কথা আছে। এক্সটাৰ্নেল এফেয়াৰ্ছ অফ মিনিষ্ট্ৰী অফ এক্সটাৰ্নেল এফেয়াৰ্ছ তাতেও আছে চাকৰি, পোষ্টেল এছিষ্টেণ্ট এণ্ড অল এইবিলাকো আছে, GST ইনস্পেক্টৰ এইবোৰ আছে, ৰেড মাৰিব যাব পাৰিবা। তেনেকৈ তোমালোকে ৰেড মুভিখন দেখিছা নহয়, নাম কি আছিল, অজয় দেৱগনৰ, ৰাইট? দেখিছা, সেনেকৈ ৰেড মাৰিব যাব পাৰিবা, ৰাইট? তাৰপিছত আৰু বাকীখিনি তোমালোকে বুজি পাইছাই, সমজদাৰ কো ইশাৰা কাফি, ৰাইট? তো ফৰ্ম ফিল আপ কৰি লোৱা ভাই। তো সেকশন টাইমিং থাকিব আৰু ইয়াতে এটাই সলিউশন, ইয়াতে কম কৰা বাট একুৰেট কৰা আৰু সেইটোৱে গেম চেঞ্জাৰ, বিকজ সেকশন টাইমিং আছে 50 মিনিটছ 25টা কুৱেশ্যন, 50 মিনিটছ 25টা কুৱেশ্যন। কম কৰা বাট সেই বুলি একদমেই কম নহয়, মিনিমাম 25ৰ ভিতৰত কমচে কম তোমাৰ 20টামান ৰাখা, আৰু 20টামান দি ৰাখা, তেতিয়াহ'লে তোমাৰ লেভেলটো ভাল থাকিব, ঠিক আছে? একুৰেচিটো মেইনটেইন কৰিবা। ত' 50 মিনিটছ 25 কুৱেশ্যন, দেট ইজ দ্য এম, উই হেভ টু, দেট ইজ দ্য এম। আমি সবে এইটোতে কাম কৰি আছো, ৰাইট? চ' ক্লাছত এতিয়া মই 25টা কুৱেশ্যন কৰা টাইম নহয়, বিকজ মই অলপমান বুজাবও লাগে। বাট হাউ এভাৰ দ্য লেভেল অফ কুৱেশ্যনছ আই এম ডুইং হিয়াৰ, সেনেকুৱা টাইপৰে কুৱেশ্যনছ তোমালোকে এক্সামিনেশ্যন হলত পাবা। ক্লিয়াৰ? once the exam is over, exam শেষ হোৱাৰ পিছত তোমালোকে নিজে ক'বা কি ছাৰ আপুনি যেনেকৈ এনেকৈ কৰাইছিল সেনেকৈ এক্সামত আহিছে। গুড আফটাৰনুন পৰিস্মিতা, ঠিক আছে? চলো, লেটছ বিগিন দ্য ক্লাছ, ঠিক আছে? তো আমাৰ এপটো তোমালোকে ডাউনলোড কৰিছা, যদি নাই কৰা কৰি ল'বা। এপত তোমালোকে ডেইলি কাৰেণ্ট এফেয়াৰ্ছ, PDF, ফ্ৰী টেষ্ট, ফ্ৰী মেটেৰিয়েল, ষ্টাডি মেটেৰিয়েলছ এইবোৰ পাই যাবা। এণ্ড লগতে এইবোৰ কোৰ্চেছো এভেইলেবল আছে। চ' ইফ এনি ওৱান অৰ ইয়ৰ নিয়াৰ ইয়ৰ ফ্ৰেণ্ড, মানে তোমাৰ বন্ধুসকল যদি কোনোবা যদি ইণ্টাৰেষ্টেড আছে, তেতিয়াহ'লে সিহঁতকো জনাব পাৰিবা কি এইটো নম্বৰত কল কৰি কিনে যোনে যোনে ইণ্টাৰেষ্টেড আছে দে কেন টেক আপ দ্য কোৰ্চেছ, ঠিক আছে? এণ্ড দিছ ইজ দ্য টেলিগ্ৰাম চেনেল, সকলোৱে জানা, যোনে যোনে জইন কৰা নাই কৰি ল'বা। নাও লেটছ begin with the class. So this is the first question of the day. So this is the first question of the day, and yeah, question 2 etu. Let's start the class, right? Kora. So I say our answer. Yate koise a melted sphere having a radius of 12 centimeter is melted down and molded into 27 identical smaller solid spheres. মানে এটা স্পেয়াৰ আছে, স্পেয়াৰ মানে কি? কস্কো বল টাইপ স্পেয়াৰ। স্পেয়াৰ মানে কি? এনেকুৱা বল টাইপ ৰাউণ্ড। দিছ ইজ এ স্পেয়াৰ, ৰাইট? দিছ ইজ এ স্পেয়াৰ। চ' এনেকুৱা স্পেয়াৰ আছে, এনেকুৱা স্পেয়াৰ আছে, ৰাইট? চ' এতিয়া কি কৈছে ইয়াতে, এইটো কথা কৈছে কি, চ' এনেকুৱা 12 চেণ্টিমিটাৰৰ এটা ডাঙৰ এটা স্পেয়াৰ আছে। চ' 12 চেণ্টিমিটাৰ ডাঙৰ এটা স্পেয়াৰ আছে, ডাঙৰ এটা বল আছে 12 চেণ্টিমিটাৰৰ, সেইটো মেল্ট কৰি কিনে 27 আইডেণ্টিকেল মানে ইকুৱেল চাইজৰ বল বনাইছে, সৰু সৰু বল বনাইছে। What is the ratio of the surface area of the original surface area? আচ্ছা 27 into smaller space, ঠিক আছে? অ'কে, চ' যেতিয়া এটা ডাঙৰ বলৰ পৰা, চ' যেতিয়া আমি এটা ডাঙৰ বলৰ পৰা আমি এটা সৰু বল, সেনেকুৱা সৰু বলবিলাক আমি বনাম, তেতিয়াহ'লে কি হ'ব? ভলিউম আমাৰ ছেইম হৈ থাকিব। তেতিয়াহ'লে আমাৰ কি হ'ব? আমাৰ ভলিউম আমাৰ ছেইম হৈ থাকিব, কাৰেক্ট? কি হৈ গ'ল? চ' আমাৰ ভলিউমটো আমাৰ ছেইম হৈ থাকিব।
দিয়া আমি কৰো। তো স্পেয়াৰ ভলিউমৰ ফৰ্মুলাটো কি? 1:3 জয়ন্ত, হেল্ল' হাই জয়ন্ত। তো স্পেয়াৰ ভলিউমটো কি? ভলিউম অফ স্পেয়াৰটো কি হৈ যাব? 4/3 পাই আৰ কিউব, ৰাইট? 4/3 পাই আৰ কিউব ইজ দ্য ভলিউম, ৰাইট? চ' এতিয়া যদি আমি সলভ কৰো 4/3 ইনটু পাই আৰ কিউব কিমান? তোমাৰ 12 কিউব হৈ থাকিব। 12 cube is equal to 27 because 27 identical question. So 27 into 4/3 into pi into r cube. Correct? Identical question. So সেইকাৰণে আমি এইটো ফৰ্মুলা আমি লগাই দিছো, right? So 4/3 pi গুচি গল। So এতিয়া আমাৰ এটা কি বাচিব? This is 12 cube divided by 27 is equal to r cube. So r ৰ ভ্যালু আমাৰ কিমান ওলাই যাব? r ৰ ভ্যালু ওলাই যাব আমাৰ 4, right? 12 divided by 3 is 4. r ৰ ভ্যালু যদি আমাৰ 4 ওলাই গল, তেতিয়াহলে আমাক সুধিছে কি? কৈছে কি what is the ratio of the surface area of the original sphere, the surface area of the total 27 smaller sphere. What is the ratio of the surface area of the original sphere? So এতিয়া যদি মই surface area বা total surface area বা curve surface area ফৰ্মুলাটো সেমই হয়, তো surface area of a sphere ৰ ফৰ্মুলাটো কি হ'ব তোমাৰ হৈ যাব 4 pi r square. 4 pi r square is to কি কৈছে 27, the total surface area of all 27 smaller spheres into 4 pi r square, right? So 4 pi গুচি গল। তো originally কিমান আছিল তোমাৰ 12 square, so 12 into 12 is to 27 is to small r কিমান ওলাইছে আমাৰ? Small r ওলাইছে আমাৰ 4 centimeter কৈ লোৱা। So 4 into 4, so এটা ৰেশিওটো ওলালে হল, right? ৰেশিও ওলাই ললে হল। So 4/3 তেতিয়াহলে কিমান হৈ যাব তোমাৰ 1:93, 1:3, that is option number B for Baksa district is the right answer, correct? ডাঙৰ স্পেয়াৰটোৰ পৰা আমি সৰু স্পেয়াৰ বনাইছো, কেইটা বনাইছো? 27টা বনাইছো, correct? তেতিয়াহলে the volume or ডাঙৰ স্পেয়াৰ is equal to 27টা যিমান সৰু সৰু বলছ বনাইছো তাৰে ভলিউম ইকুৱেল থাকিব। So মই ফাৰ্ষ্টতে ভলিউম ইকুৱেল কৰিছো, ভলিউম ইকুৱেল কৰাৰ পিছত মই ৰেডিয়াছটো পাই গৈছো। ৰেডিয়াছ সৰু সৰু বলৰ ৰেডিয়াছটো কিমান আছিল সেইটো ওলাই লৈছো। ওলাই লোৱাৰ পিছত আমাক সুধিছে টোটাল সাৰফেস এৰিয়া। টোটাল সাৰফেস এৰিয়া ফৰ্মুলাটো হৈ যায় আমাৰ 4 pi r square, স্পেয়াৰৰ টোটাল সাৰফেস এৰিয়া বা কাৰ্ভ সাৰফেস এৰিয়া। ইয়াতে যোনটো সাৰফেস এৰিয়া সুধিছে, সাৰফেস এৰিয়া মানে 4 pi r square ফৰ্মুলাটো লগালো, লগোৱাৰ পিছত সলভ কৰিলো, 1:3 আহি গৈছে আমাৰ এনসাৰ। ক্লিয়াৰ? নাও মুভিং অন টু দা নেক্সট কুৱেশ্যন। ইয়া মই এটা নটিচ কৰিছো কি তোমাৰ SSC CGL ত তোমালোকৰ DI আহি আছে, ইচ এণ্ড এভৰি শিফটত DI আহিছে। চ' DI ইজি থাকিব, DI টো ইজি কৰা, তোমালোকে DI টো কৰা। নাম্বাৰে নাইচোন, পল্লৱী তাত আছে, মানস জ্যোতি দত্ত, চলো। So ইয়াতে কি কৈছে? The difference between the average of the monthly sales of P and Q. Monthly sales of P and Q আমাৰ average ওলাব দিছে, ডিফাৰেন্স ওলাব দিছে, ৰাইট? ঠিক আছে, তো মই এইটো এক্সামিনেশ্যন কেনেকৈ কৰিম? আমাৰ টেকনিকেলি কি কৰিব লাগে? আমাৰ টোটেল ওলাব লাগে অফ P, টোটেল ওলাব লাগে অফ Q, ডিভাইডেড বাই কিমান কৰিব লাগিব? 1 2 3 4 ডিভাইডেড বাই 4 আৰু এই দুটাৰ কি কৰিব লাগিব? আমি মাইনাছ কৰিব লাগিব, আৰু এই দুটা আমি মাইনাছ কৰিব লাগিব, কাৰেক্ট? এই দুটাৰ আমি মাইনাছ কৰিব লাগিব, কাৰেক্ট? এই দুটাৰ আমি মাইনাছ কৰিব লাগিব, এইখিনিয়ে কথা। এইটোৱে বুজাইছে আমাক। কিন্তু আমি সেইটো কৰাতকে আমি অলপমান কি কৰো, আমি এটা স্মাৰ্ট এপ্ৰচ আমি এটা লগাব পাৰো। এই এপ্ৰচটো চোৱা, চবেই ইয়াতে শুনা, এপ্ৰচটো চোৱা। ইয়াতে আমি ইয়াতে কি কৰিম? আগতে মাইনাছ কৰি লওঁ। মাইনাছ যদি কৰো কিমান হৈ যাব তোমাৰ কোৱা? ইয়াতে 65 - 15 is 15, ইয়াতে কিমান হৈ যাব তোমাৰ? 15, কাৰেক্ট? এইটো কিমান হৈ যাব মাইনাছ কৰিলে তোমাৰ? 10, এইটো মাইনাছ কৰিলে কিমান হৈ যাব? 8। চ' যদি মই প্লাছ কৰো কিমান হৈ যাব? 30 40 48 ডিভাইডেড বাই 4, চাৰিটা মাহ আছে, ইজ ইকুৱেল টু 12। Yeah, ভুল হৈ গ'ল। ডিফাৰেন্স বিটুইন দ্য এভাৰেজ চেলাৰিজ অফ চেলছ অফ P and Q, 15 10 8। তোমালোকে এনসাৰ কিমান আহিছে? 85 ইকুৱেল টু 3। মোৰতো এভাৰেজো ওলাব লাগিব না। So this is +6
78 ঠিকেতো আছে 8 এটো হ'ব 30 40 ঠিকে আছে ভ্যালু ঠিকে আছে নে 4 অপশন 4 কোট আহিছে ডিফারেন্স তোমাৰ এটা আছে 1 2 3 4 চাৰিটা মাহে আছে ন কিবা এটাতো প্ৰিন্টিং মিস্টেক আছে ইয়াতে নহলে এনেকুৱা লাগি আছে তোমালোকে এনসার কিমান ওলাইছে কোৱাচোন তোমালোকে এনসার কিমান ওলাইছে ইয়াতে ডিফাৰেন্সটো চাবা ইয়াতে ডিফাৰেন্সটো লোৱাত ভুল হৈ আছে ৰবা ডিফাৰেন্সটো লোৱাত ভুল হৈ আছে চোৱা ডিফাৰেন্সটো আমি কেনেকে ল'ম আমি ইয়াৰ পৰা যদি এইটো মাইনাস কৰিছো আমাৰ +15 ওলাইছে ৰাইট আমি ইয়াৰ পৰা ইয়াতে যদি মাইনাস কৰি আছো তেতিয়াহলে আমাৰ +15 ওলাইছে ৰাইট যদি ইয়াৰ পৰা এটা মাইনাস কৰি আছো তেতিয়াহলে আমাৰ কিমান ওলাই আছে -10 ওলাই আছে আৰু ইয়াৰ পৰা এইটো মাইনাস কৰোতে -8 ওলাই আছে ৰাইট সো এইটো আমাৰ কিমান ওলাই আছে তোমাৰ 30 আৰু -18 সো কিমান হৈ যাব তোমাৰ 12 divided by 4 is equal to 3 এটো মনত ৰাখিবা যোন পিনৰ পৰা তোমালোকে মাইনাস কৰিছা যোন পিনৰ পৰা তোমালোকে মাইনাস কৰিছা হেয়াৰে গ্যাপটো ওলাব লাগে আমি ইয়াৰ পৰা মাইনাস কৰিছো তো এইকাৰণে প্লাস মাইনাসটো নোটিস কৰিবা প্লাস মাইনাসটো মনত ৰাখিবা নহলে आंसर হেনেকে খেলি মেলি ওলাই যাব ঠিক আছে বুজি পালা ওকে নাও প্লিজ স্যার রাইট ঠিক আছে নাও লেটস মুভ টু দা নেক্সট কোয়েশ্চন এইটো কি কৈছে পঢ়া কৈছে কি in a triangle ABC a line segment DE is parallel to BC ঠিক আছে line segment parallel to BC correct with D on AB and E on AC তাৰপিছত কি কৈছে if the ratio of the area of the triangle ADE the area of the trapezoid DECB is 25:39 what is the ratio of AD to BD ঠিক আছে তা আমি ইমান পঢ়াতকে আমি চুপচাপ এটা ট্ৰায়াঙ্গল বনাই লওঁ আগতে আমি চুপচাপ এটা ট্ৰায়াঙ্গল বনাই লওঁ হয়নে ট্ৰায়াঙ্গলটো আমি বনাই লওঁ এইখিনিত বনাই লওঁ যদি আমাক ট্ৰায়াঙ্গল যদি বনাব দিয়ে নাই এটা ভাল নহল আমি ট্ৰায়াঙ্গলটো আমি ইয়াৰ পৰা বনাই লওঁ ৰবা so this is a triangle correct এইটো বোৰ্ডটোতো বহুত প্ৰবলেম দেই so this is a triangle ঠিক আছে এতিয়া কি কৈছে অপশন নম্বৰ সি আহিছে 5:3 5:3 5:3 ABC is a ইয়াতে কি কৈছে সোৱা ইয়াতে কৈছে this is A this is B and this is C ABC in triangle ABC a line segment DE is parallel to BC a line segment DE এটা DE আমাক যদি parallel কৰিব লাগে তেতিয়ালে আহা আমি DE parallel কৰি দিও তো এটো আমি কৰি দিছো DE ঠিক আছে DE is parallel to কি হৈ যাব তোমাৰ DE is parallel to হৈ আছে তোমাৰ BC so this is D and this is C DE is parallel to B and C ঠিক আছে okay D is parallel to BC with D on AB and E on AC ঠিক আছে the ratio of the triangle of ADE to the area of trapezoid DCE is 25:39 so ইয়াৰে ভ্যালু দিয়া আছে তোমাৰ 25 আৰু এই trapezoid মানে এই পাৰ্ট খিনি এৰিয়া দিয়া আছে তোমাৰ কিমান 39 ঠিক আছে so এতিয়া মই কি জানো এতিয়া মই গম পাইছো area of triangle ADE is কিমান হৈ আছে তোমাৰ 25 হৈ আছে আৰু area of triangle ABC যদি মই ধৰো so 25 plus 39 কিমান হৈ যাব তোমাৰ 64 হৈ আছে correct 64 হৈ আছে correct so area যদি মোৰ এটো দিয়া আছে 25 আৰু 64 side কি হৈ যাব side will be under root sides will be what sides will be under root of 25 and 64 ঠিক আছে তেনে sides মই কিমান কৰো 5:8
তাৰ মানে আমি এটো ক'ব পাৰো কি AD is 5 and AB is 8 correct correct এখিনি বুজি পাইছা এখিনি কথা কৈছো if AD কিমান ওলাইছে মোৰ 5 ওলাইছে আৰু AB মোৰ কিমান ওলাই যাব তোমাৰ AB ওলাই যাব মোৰ 8 ওলাই যাব so মোক সুধিছে what is the ratio of AD to DB what is the ratio of AD to DB so এইটো গোটেইখিনি 5 হয় গোটেইখিনি 8 হয় this will be 3 তেতিয়ালে 5:3 option number C correct so ইয়াতে সো side 25 কিহৰ ওলাইছে ADE ওলাইছে ন so triangle ADE divided by triangle তোমাৰ কিমান হৈ যাব ABC correct 5:3 বুজি পালা Thales theorem বুজি পাইছো okay now let's move on to the next দিয়া কি কৈছে পঢ়া কোৱেশ্চনটো পঢ়া দিয়া কোৱেশ্চনটো পঢ়া তোমালোকে এনসাৰটো দিয়া দিয়া পঢ়া এনসাৰটো দিয়া আহিছে এনসাৰ কিমান আহিছে এটো আহা নাই কাৰো এনসাৰ দিয়া ইয়াতে কৈছে a circular disc of 14 centimeter is inscribed inside a equilateral triangle ঠিক আছে inscribed inside a equilateral triangle so this is a equilateral triangle let's say ঠিক আছে this is a equilateral triangle a circle is inscribed কৈছে right a circle is inscribed তাৰ মানে কি এই circle টো ইয়াৰে ভিতৰত বনাই দিছে circle টো ইয়াৰে ভিতৰত বনাই দিছে okay দেখা পাই আছা ধুনিয়াকে 402.4 centimeter square सब আজি सब C अच्छा ठीक আছে আহা তো সার্কুলার ডিস্কৰ ৰেডিয়াসটো দিয়া আছে সার্কুলার ডিস্কৰ ৰেডিয়াসটো তোমাৰ দিয়া আছে সার্কুলার ডিস্কৰ ৰেডিয়াস দিয়া আছে তোমাৰ 14 centimeter is inscribed inside a equilateral triangle what is the approximate area of the remaining portion of the triangle acha very important question very important question এনেকুৱা টাইপৰ question এক্সামত আহিব ঠিক আছে inscribed in a equilateral triangle তাৰ মানে যদি তোমাৰ small r তাৰ মানে কি কয় small r তোমাৰ কি হৈ যাব কোৱা equilateral triangle in circle কিমান হৈ যাব তোমাৰ a by 2 root 3 by a right 2a by root 3 এটোৱে হয় তোমাৰ হৈ যাব 2a by root 3 correct হয় নে নাই কোৱা a by 2 root 3 হ'ব sorry তোমাৰ radius হৈ যাব a by 2 root of 3 a by 2 root 3 হৈ যাব in circle of equilateral triangle in radius of equilateral triangle ঠিক আছে এতিয়া তোমাৰ ৰেডিয়াস দিয়া আছে 14 সো ৰেডিয়াস যদি তোমাৰ 14 দিয়া আছে তেতিয়ালে এৰিয়া সাইডটো কিমান হৈ যাব a মানে সাইড this is the side of the equilateral triangle this is the a and 14 তোমাৰ ৰেডিয়াস দিয়া আছে তাৰ মানে a 2 root 3 correct so a is equal to কিমান হৈ যাব 28 root 3 হৈ আছে a is equal to 28 root 3 আমাৰ হৈ আছে approximate area of the remaining portion আচ্ছা যদি মোৰ a যদি 28 root 3 যদি হয় তেতিয়াহলে মোৰ area of a equilateral triangle কি হৈ যাব area of equilateral triangle টো কিমান হৈ যাব area of equilateral triangle টো কি হৈ যাব root 3 by 2a area of a equilateral triangle কি হৈ যাব root 3 by 2a area এটো নহব
root 3 by 4 a square, because that is the height formula jonto moi likhisu. So root over of 3 by 4 a square is the area of the equilateral triangle. ঠিক আছে, আৰু area of the circle আমি জানো, area of the circle আমি যদি জানো, area of the circle is কিমান হৈ যাব, pi r square, right? ঠিক আছে, so pi radius দিয়া আছে 14 into 14, so আমাৰ কিমান হৈ যাব 14, this is 2, this is কিমান হৈ যাব 22 into 28, correct? 22 into 28, so এইটো আমি যদি চাও কিমান হৈ যাব তোমাৰ 616 centimeter square, 616 centimeter square. So এতিয়া area of the equilateral triangle যদি ওলাব লাগে তেতিয়াহলে মই কি কৰিম, root 3 by 4 into a square, a is this, so 28 root 3 into 28 root 3. ঠিক আছে, এতিয়া এটোৰ পৰা এটো portion minus কৰিব লাগিব. Okay, so root 3 by 4 into 28 into 28 into 3, এটো আহি যাব তোমাৰ 7, right? এটো আহি যাব তোমাৰ 7, right? হাৰ্ড নহয়, ইজি হয়, বাস ক্যালকুলেটিভ দিছো অলপমান, আৰু এইবোৰ এনেকুৱা CGL আহিছেও। এটা হাৰ্ড কোয়েশ্চন প্র্যাকটিস নকৰে সেইকাৰণে তো ক্লাছৰ ষ্টুডেন্ট নাহে, বাট আই নো দ্যাট বহুতে ৰেকৰ্ডেড বহুতে চাই, ঠিক আছে, কিছুমান অফিচত কাম কৰে বা কিবা বেলেগ কামত থাকে, বাট ৰেকৰ্ডেড চাই, দ্যাট ইজ অলসো ওকে। সো এতিয়া এটো যদি মই ক্যালকুলেট কৰিব যাওঁ কিমান আহিব কোৱা, root 3 into this is 21 into 28, correct? So 21 into 28 কৰিলে কিমান আহি যাব তোমাৰ, so this is root 3 কিমান হৈ যাব 588, right? Correct, কিমান আহি আছে, so এইটো মাল্টিপ্লাই কৰিলে কিমান আহি যাব 5.48. so ইয়াৰে পৰা তুমি যদি 616 যদি মাইনাস কৰা, ইয়াৰ পৰা তুমি যদি 616 যদি মাইনাস কৰা, তোমাৰ মোটামুটি 3 মোটামুটি কিমান আহি আছে তোমাৰ 402.4 সেন্টিমিটার আহি আছে, ঠিক আছে। এরিয়া অফ দ্য রিমেইনিং পোর্শন সুধিছে না, সো এরিয়া অফ দ্য রিমেইনিং পোর্শন মানে কি, তোমাৰ এই ট্ৰায়াঙ্গেলটোৰ পৰা এই এৰিয়াটো ওলাই কিনে এই ট্ৰায়াঙ্গেলটোৰ পৰা এই সাৰ্কেলটো আমি ওলাই দিলো, তেতিয়াহলে এইটো যোনটো পোর্শন আছে এই পোর্শনটো থাকিব, এই পোর্শনবিলাক থাকিব, কারেক্ট, সেই পোর্শনবিলাক থাকিব। তো সেইটোৰ কাৰণে এৰিয়া অফ দ্য ইকুইলেটাৰেল ট্ৰায়াঙ্গেল আমি ওলাইছো এণ্ড এৰিয়া অফ দ্য সাৰ্কেল ওলাইছো, সাৰ্কেলটোৰ পৰা আমি এৰিয়া অফ দ্য ইকুইলেটাৰেল ট্ৰায়াঙ্গেলটো আমি মাইনাস কৰি দিছো, ঠিক আছে, কারেক্ট, ঠিক আছে, কারেক্ট, মাইনাস কৰিলে ইমান তোমাৰ আহি আছে 404.4 সেন্টিমিটার স্কয়ার। ওকে, সো নাও লেটস মুভ অন টু দ্য নেক্সট। আচ্ছা, নেক্সট কোয়েশ্চন দিয়া, এইটো কৰা। এনেকুৱাই কোয়েশ্চনস আহিব এনেকুৱাই। ঠিক আছে, দিয়া এইটো আহিছে। এতিয়া চোৱা, এইটো কোয়েশ্চন তোমালোকে কৰাৰ আগতে তোমালোকে এটা কনসেপ্ট জানিব লাগে, হা। তো কোয়েশ্চনত তোমাৰ চোৱা এনেকুৱা দুটা, এই কোয়েশ্চনটো তোমালোকে পঢ়িলা ন, কি কৈছে, two parallel chords measuring 40 centimeter or 42 centimeter both situated on the same side of the center. এনেকুৱা কোয়েশ্চন তোমাৰ আইদাৰ এইটো আহিব or else তোমাৰ এইটো আহিব, এনেকুৱা দুটা, এনেকুৱা এইটো আহিব নহলে এইটো আহিব, কিন্তু আহিব ফৰ শিওৰ আহিব, ঠিক আছে। স্যাৰ ইয়াৰে বস্তুটো কি, এইটো হয় তোমালোকে কৰ্ড, এইটো কৰ্ড বুলি কয়, এইটো কৰ্ড, এইটোও কৰ্ড, এইটোও কৰ্ড, এইটোও কৰ্ড, ঠিক আছে, এই গোটেইকেইটা কৰ্ড বুলি কয়, তোমালোকে সকলোৱে জানা, ঠিক আছে। কৰ্ড যদি হৈ যায় তেতিয়াহলে মই ইয়াতে কনসেপ্টটো কি বুজাই আছো, তোমালোকে এটা সেইটো টুক্কা মাৰিব নালাগে, সব যদি চি হৈ আছে সব এটিও চি এ হ'ব, এনেকুৱা নহয়,
এনেকুৱা নহয় আৰে ইয়াতে কনসেপ্টটো বুজি লোৱা যেতিয়া আহিব এক্সাম এটা কি হ'ব তোমালোকৰ তো এটো হৈ গ'ল তোমালোকৰ সেন্টাৰ ও ঠিক আছে এতিয়া এতিয়া কথাটো মই এটো ক'ব বিচাৰিছো কি কৰ্ড বিলাক তোমালোকে গম পাই গলা ঠিক আছে এটো তোমাৰ সেন্টাৰ ও দিয়া থাকিব ঠিক ইয়াতে তোমাৰ দিয়া থাকিব ফৰ এক্সাম্পল ধৰি লোৱা এটো 12 দিয়া থাকিব আৰু এটো 5 দিয়া থাকিব আৰু এটো 7 দিয়া থাকিব মানে এইখিনিৰ পৰা এইখিনিলৈকে 7 দিয়া থাকিব আৰু ইয়াতে যদি মই চাও এটো যদি 5 ধৰো এটো যদি 12 ধৰো এই গোটেইখিনি তোমাৰ 17 দিয়া থাকিব তাৰ মানে মই এটো কথা ক'ব বিচাৰিছো কি এই দুটাৰ ডিফাৰেন্স যদি ইমান হয় আৰু এই দুটাৰ যদি এডিশন যদি এটো হয় তেতিয়া হলে তুমি ইয়াতে ট্ৰিপলেট লগাব পাৰা ট্ৰিপলেটস তুমি লগাব পাৰা ট্ৰিপলেটস কি হ'ব তোমাৰ এতিয়া আমি ট্ৰিপলেট কিমান জানো ট্ৰিপলেট তোমাৰ হৈ যায় 5 12 and 13 5 12 and 13 তোমাৰ ট্ৰিপলেট লাগি যায় তো ইয়াতো তোমাৰ 5 12 and 13 তাৰমানে this will be 13 this will be 13 this will be 12 and this will be 12 so this will be 5 sorry this will be 5 হৈ যাব এটো তোমাৰ 5 হৈ যাব এটো তোমাৰ 5 হৈ যাব এটো তোমাৰ 12 হৈ যাব ইয়াতে কি হ'ব যদি যদি এটো যদি 5 হয় সো এটো তোমাৰ 13 হৈ যাব এটো তোমাৰ 12 হৈ যাব এই গোটেইখিনি তোমাৰ 12 হৈ যাব আৰু 12 ৰ কথা যদি মই চাও তেতিয়া হলে এটো তোমাৰ 12 যদি হয় এটো তোমাৰ 13 হ'ব আৰু এইখিনি তোমাৰ 5 হৈ যাব ঠিক আছে এটো কথা মনত ৰাখিবা এতিয়া মই নিজৰ কোৱেশ্চনটোত আহো এতিয়া নিজৰ কোৱেশ্চনটোত যদি মই আহো এটো মই সাৰ্কেল দিয়া আছে সো এটো মোৰ সাৰ্কেলটো দিয়া আছে কারেক্ট সার্কেল দিয়া আছে এটা সার্কেলৰ কি কৈছে এটা সার্কেলৰ কৈছে দুটা কৰ্ড লাইজ অন সেম সাইড অফ দা সেন্টাৰ তো সেন্টাৰৰ মই যদি সেম সাইড যদি দি দিও সেন্টাৰৰ মই যদি সেম সাইড যদি দি দিও তেতিয়া হলে কি হ'ব সেন্টাৰৰ সেম সাইডত দুটা কৰ্ড আছে তো এইটো এটা কৰ্ড হৈ গ'ল এইটো এটা কৰ্ড হৈ গ'ল আৰু এইটো সেন্টাৰৰ পৰা এখিনি মই দি দিলো কারেক্ট ঠিক আছে এতিয়া ইমপ্লিফিকেশনটো চোৱা এতিয়া চোৱা ইয়াতে মই এইটো কথা বুজাইছো কি এতিয়া চোৱা কি দিয়া আছে টু প্যাৰালাল কৰ্ড মেজাৰিং অফ 40 cm 42 cm ওপৰত যোনটো থাকিব তোমাৰ ডাঙৰটো হ'ব 42 কমন সেন্স আৰু তলত যোনটো থাকিব সেইটো 40 থাকিব দিস ইজ কমন সেন্স ঠিক এতিয়া কৰ্ড যেতিয়া তোমাৰ যেতিয়া সেন্টাৰৰ পৰা এটা লাইনটো আহিব এটো বাইসেক্ট হ'ব ইকুৱেলি বাইসেক্ট যদি ইকুৱেলি হয় তেতিয়া হলে এটো হৈ যাব তোমাৰ 20 এটো হৈ যাব তোমাৰ 21 bisect equally হলে এটো তোমাৰ 20 হৈ যাব ওপৰ তোমাৰ 21 হৈ যাব এতিয়া চোৱা the space between the two chords is 1 centimeter তাৰ মানে যিমান গ্যাপ আহিছে সেই গ্যাপটো তোমাৰ 21 minus 21 কি গ্যাপটো 1 সেই গ্যাপটো 1 আৰু ইয়াৰ গ্যাপটো 1 দিয়া আছে এনেকৈ আহিব মই ইয়াতে কি বুজাইছো ইয়াতে চোৱা 12 দিয়া আছে এখিনি পৰা এখিনি তোমালোকৰ 12 হয় এখিনি পৰা এখিনি 5 হয় 12 minus 5 is 7 তো যদি 7 দিয়া থাকে যদি গ্যাপটো তোমালোকৰ 12 minus 7 কৰে যি গ্যাপ আহিছে এই কৰ্ড দুটাৰ গ্যাপ যদি মিলি আছে তেতিয়া হলে এই ট্ৰায়াঙ্গেলত তোমালোকৰ কি লাগিব তোমালোকৰ ট্ৰায়াঙ্গেলত ট্ৰিপলেটস লাগি যাব তোমালোকৰ ট্ৰায়াঙ্গেলত ট্ৰিপলেটস লাগি যাব ট্ৰিপলেটস লাগি যোৱাৰ লগে লগে মই ইয়াতে এটা কথা গম পালো কি স্যাৰ 21 20 20 21 দি কি ট্ৰিপলেটস যায় কোৱা 20 21 দি কি ট্ৰিপলেটস যায় 20 21 আৰু 29 হয়নে এটো ট্রিপলেট হয় না নাই কোৱা এই ট্রিপলেট হৈ যাব না সো এটো যদি ট্রিপলেট যদি হৈ যায় তেতিয়া হলে মই কি গম পালো 20 21 আৰু এটা ট্রিপলেট হৈ যায় এটা ট্রিপলেট তোমালোকে মনত ৰাখিব পাৰা 5 12 and 13 তোমাৰ এটা ট্রিপলেট হৈ যায় ঠিক আছে এই দুটা ট্রিপলেট মই লিখাই দিলো আৰু এটা ট্রিপলেট যদি মই চাব যাও তোমালোকৰ আৰু এটা ট্রিপলেট যোনটো আছে হেতু হল 7 24 25 সো এই ট্রিপলেটস ফৰ very ইম্পৰ্টেন্ট সো এতিয়া যেতিয়া মই গম পালো কি 21 আৰু 20 যোনটো গ্যাপ আছে এটো মোৰ কৰ্ডৰ ডিসটেন্সৰ গ্যাপৰ লগত মিলি গৈছে তেতিয়া হলে মই গম পাই গলো কি যোনটো এটো সেন্টাৰ ও হয় ইয়াৰ পৰা যোনটো ৰেডিয়াস আছে সেই ৰেডিয়াসটো কিমান হৈ যাব তোমাৰ 29 হৈ যাব এই ৰেডিয়াসটো তোমাৰ 29 হৈ যাব কিন্তু তুমি 29 নামাৰিবা কিয় নামাৰিবা বিকজ তোমাক ডায়ামিটাৰ খুদিছে তোমাক ডায়ামিটাৰ কি হৈ যাব 29 into 2 is 58 অপশন নম্বৰ সি ইজ দা ৰাইট আনসাৰ ঠিক আছে এতিয়া এনেকুৱা এটা কোৱেশ্চন এনেকুৱা দিলো এটা তোমালোকে ঘৰত সেম কোৱেশ্চনটো
এনেকৈ প্ৰেক্টিছ কৰিবা এইটো মানি ল'বা 20 সৰি 20 মানি ল'বা এইটো মানি ল'বা তোমালোকে কিমান not 20 এইটো মানি ল'বা ফৰ এক্সাম্পল 40 মানি ল'বা এইটো মানি ল'বা তোমালোকে 42 ঠিক আছে ইয়াৰে যোনটো তোমালোকৰ কি হ'ব যোনটো এইটো যোনটো গ্যাপ হ'ব সেইটো কিমান দি দিম মই this is 21 this is 21 this is 20 so এইটো কিমান হৈ যাব তোমাৰ 41 ইয়াৰে গ্যাপ যদি 41 হয় তেতিয়া হলে ইয়াৰে গ্যাপ যদি 41 হয় তেতিয়া হলে মোক ৰেডিয়াসটো ক'বা তেতিয়া হলে মোক ৰেডিয়াস অফ দা সাৰ্কেলটো ক'বা এটো তোমালোকে নিজে ঘৰ প্ৰেক্টিছ কৰিবা ৰেডিয়াস অফ সাৰ্কেলটো তোমালোকে মোক ক'বা ঠিক আছে গ্যাপ যদি 41 হয় এটো যদি কৰ্ড যদি 40 হয় ইয়াৰে যদি কৰ্ড যদি 42 হয় তেতিয়ালে ৰেডিয়াস অফ দা সাৰ্কেলটো কি হ'ব ঠিক আছে সেম কনসেপ্টৰ ওপৰতে আছে এনেকুৱা কনসেপ্ট যোৱাবাৰ আহিছে আৰু ভেৰি ভেৰি ইজি ঠিক আছে ওকে বুজি পাইছা তোমালোকে ক্লাছত ধ্যান দিব এৰি কি তোমালোকে কি এটা আড্ডা মাৰি আছে তোমালোকে যেতিয়া এইটো কোৱেশ্চন আহিব হুবাহু যেতিয়া এনেকুৱা কোৱেশ্চন আহিব যদি কনসেপ্ট যদি মনত নাথাকে তেতিয়ালে চাবা তোমালোকে দিয়া ঠিক আছে বুজিলা ওকে দিয়া ঠিক আছে দিয়া নেক্সট এটো কৰা দিয়া কৰা দিয়া কৰা পানী ক'ত গ'ল দিয়া এইটো এনসাৰটো দিয়া কিমান এনসাৰ আহিছে কোৱা 7 জন মানুহে চাই আছা তোমালোকে লাইক চেক কৰিব পাহৰি যোৱা নেকি লাইক কৰি দিবা কি হল পৰিস্মিতা জয়ন্ত তোমালোকে এনসাৰ অহা নাই যে মানস দিয়া এনসাৰ দিয়া এনসাৰ দিছে এ কৈছে কি a book publisher offers a novel to a bookstore at a 20% discount on the cover price ঠিক আছে a book publisher covers a novel a book publisher offers a novel to a bookstore at a 20% discount at a 20% discount ঠিক আছে on the cover price he charged an additional 10% on the discounted price offers a novel to a bookstore at a 20% discount on the cover price. However, he charged an additional 10% on the discounted price for shipping. The bookstore sells the novel at 1100 more than the cost price, earning a profit of 25%. 25% profit hoise. What is the original cover price of the novel? What is the original cover price of the novel? এটো সুধিছে so original cover price মই মানি ললো x 20% discount 20% discounts mean কিমান 20% discount mean দিয়াচোন কোৱা জয়ন্ত কোৱা 20% discount means কিমান পৰিস্মিতা 20% discount means কিমান তোমালোকে ক্লাছত আহা 20% discount means কিমান 20% discount means হৈ যাব তোমাৰ 1/5 তো 5 ৰ পৰা 4 TP will be 5 SP will be 4 correct এতিয়া হলে 4 টকাত বিকিছে 5 টকা তাৰ মেইন ধন আছিল 20% discount ঠিক আছে or else you can also write 20% discount যদি দিছে তেতিয়া হলে হি স্যার 80% ত বিকিছে যদি 80% ত বিকিছে তেতিয়াহলে আমি কি লিখিবা 80 divided by 100 লিখিব পাৰা একে কথা ঠিক আছে however they charge an additional of 10%
on the discounted price for shipping. 10% সিহঁতে additional charge যদি কৰে তেতিয়াহ'লে 10% additional charge কৰিছে, extra charge কৰিছে. 10% means correct, correct, ঠিক আছে, ঠিক আছে. Okay, on the shipping, the bookstore sells the novel for 1100 more than its cost price, earning a profit of 25%. Profit of 25% he করে, 25% he লয়, 25% he লয়, কিন্তু 25% profit করে, but he sells the novel for 110 more, 1100 more. তার মানে এইটো কথা কৈছে কি 25% means what? 25% means what? 25% means তোমাৰ হৈ যাব 1/4. তো 4 ৰ পৰা 5 ত হৈছে, এই যোনটো গ্যাপ আছে এই 1 ৰ গ্যাপটো দিয়া আছে 1100. তাৰ মানে মই এইটো কথা ক'ব পাৰো ইয়াৰে যোনটো 1/4 হ'ব সেইটো তোমাৰ 1100 হ'ব, কাৰেক্ট. তাৰে যোনটো 1/4 হ'ব সেইটো তোমাৰ 1100 হৈ যাব. বাস এতিয়া মই ক্যালকুলেট কৰিলেই হ'ল. তো যদি মই ক্যালকুলেট কৰিব লাগে x ইনটু কিমান হৈ যাব তোমাৰ 4/5 ইনটু 11/10 ইনটু 1/4 ইকুৱেল টু 100 00 11 দি 11 টো গ'ল, তো বাচিব তোমাৰ 100 বাচিব, ঠিক আছে. তেতিয়াহ'লে so x ৰ ভ্যালু কিমান আহি যাব তোমাৰ 5000. অপশন নম্বৰ এ কাৰেক্ট, 5000 তোমালোকৰ এনসাৰটো আহিছে, কাৰেক্ট. নাও লেটস মুভ অন টু দা নেক্সট কোৱেশ্চন. দিয়া এইটো কোৱেশ্চন কৰা, দিয়া এইটো কোৱেশ্চন কৰা. সব পোৱালি পলাই গ'ল যে আজি কি হৈ গ'ল, ক্লাছত কোনো নাই. CGL তোমালোকে প্ৰেক্টিচ এক্সাম দিব নোখোজা নে CGL ক্লাছে নকৰা? এতিয়া চোৱা CGL তোমালোকে আমাৰ এটা প্ৰব্লেম এটা অসমত বা গুৱাহাটীত এটা মাইণ্ডছেট এটা আছে কি CGL হয়, CGL টো চেন্ট্ৰেল লেভেলৰ হয়, আমি দিম কিন্তু আমি পঢ়িম ডাঙৰ ডাঙৰ যাৰ বিলিয়ন সাবস্ক্ৰাইবাৰ আছে, মিলিয়ন সাবস্ক্ৰাইবাৰ আছে, তোমালোকে তাতে গৈ কিনে পঢ়া নো প্ৰব্লেম, ভালো বুজায় ছাৰ বিলাকে, বহুত ভাল বুজায়. বাট কথাটো এইটো তাতে গৈ কিনে তাতে কিন্তু হিন্দীত বুজায়, হিন্দীত বুজাব, হিন্দীতে বস্তুবিলাক ক'ব, হিন্দীৰ লগত ৰিলেট কৰি কিনে কয়, ঠিক আছে নো প্ৰব্লেম, একো কেছ নাই. কিন্তু যদি অসমত যদি কোনোবা এটা টিচাৰে যদি তোমালোকক যদি কৈ আছে কি এনেকে কৰা সেনেকে কৰা সেনেকে কৰা, কিয় পাত্তা নিদিয়া, দিব লাগে. চোৱা গায়েব হৈ যায়, চব গায়েব হৈ যায়. অলপমান এটা টান কুৱেশ্যন আগতে যেতিয়া মই এপেক্স বেংকৰ কৰাই আছিলো মিনিমাম 12 13 20 মান ষ্টুডেণ্টছ থাকিছিল. এতিয়া মই CGL কেছত আহিছো, চেন্ট্ৰেল গভৰ্ণমেণ্টত যেতিয়া আহিছো বা চব গায়েব হৈ গৈছে. আমি অসমতে থাকিম ছাৰ, আমি অসমৰ পৰা ওলাই নাযাওঁ. কিয় অসমৰ পৰা ওলাই গ'লে মই খাব নেকি তোমাক কোনোবা, হে কোনটো নাখায়. তো অসমৰ বাহিৰত ওলোৱা, অলপমান বাহিৰত দুনিয়া চুনিয়া চোৱা কেনেকুৱা. সেইবোৰ টিচাৰ্ছবোৰে বহুত বছৰৰ পৰা পঢ়াই আছে, সিহঁতে এক্সাম ওলাইও ৰাখিছে, আমিও এক্সাম ওলাই ৰাখিছো, আমিওতো কষ্ট কৰি আছো এনেকে. আচ্ছা সৰু তো ইয়াতে কি কৈছে চোৱা, cyclist has to cover a distance of 240 kilometers after cycling for 4 hours and 48 minutes. He finds that he has completed 4/5 of the total distance. So total distance to কিমান দিয়া আছে, total distance দিয়া আছে তোমাৰ 240, total distance দিয়া আছে তোমাৰ 240. ইয়াৰে যদি মই 4/5 যদি ওলাও তেতিয়াহ'লে কিমান ওলাই যাব, this is 5 4 ja 20, 5 4 ja 20, 48 into 4, so কিমান হৈ যাব 192 কিলোমিটাৰ, 192 কিলোমিটাৰ 4/5. এই 192 কিলোমিটাৰ সি কভাৰ কৰোঁতে কিমান টাইম লৈছে, তাৰ কিমান টাইম লৈছে, স্পীড যদি ওলাব লাগে 192 ডিভাইডেড বাই 4 প্লাছ 48/60. এই 48/60 যে লিখিছো বহুতে বুজিয়ে পোৱা নাই চাগে, 48/60 যে লিখিছো, 48/60 মানে কি, মই সেইটো মিনিটছক আৱাৰলৈ কনভাৰ্ট কৰিছো, মিনিটছক মই আৱাৰলৈ কনভাৰ্ট কৰিছো, ঠিক আছে. চ' এইটো কিমান হৈ যাব 68, তাৰপিছত কিমান হৈ যাব 2425, ৰাইট. চ' এইটো কিমান আহি আছে তোমাৰ 192 ডিভাইডেড বাই
তাৰমানে তোমাৰ কিমান আহি আছে তোমাৰ আহি আছে 192 divided by 24 into 24 5 correct ইমান আহি আছে স্পীড আহি আছে ইমান তো যদি স্পীড যদি মোৰ ইমানে আহি আছে 5 for 20 হা ঠিক আছে 24 or 5 ইমান মোৰ স্পীড আহি আছে তাৰমানে মোৰ স্পীডটো কিমান আহি আছে 192 into 192 into 5 by 24 আৰু ইয়াৰে মোক হাফ লাগে সো ইয়াৰে মোক হাফ লাগে হাফ অফ দ্য স্পীড সুধিছে কোৱেশ্চনত তোমাক হাফ অফ দ্য স্পীড সুধিছে ৰাইট সো এতিয়া বাস ক্যালকুলেট কৰিলে হ'ল সো যদি মই ক্যালকুলেট কৰো কিমান আহিব কোৱা 40 divided by 2 c আহিব ঠিকে আছে 18 96 24 into 2 24 into 2 so 5 to the into 4 hour into 4 5 4 the 20 so speed is equal to 20 kilometer per hour so speed is equal to 20 kilometer per hour correct right very good speed is equal to 20 kilometer per hour good now nedia etu question kora eta etu question aise na sab polai jabo sir ebur ki hoy sir ha 5 consecutive even number x1 x2 x3 x4 x5 ha ya kora hoy na khaba থাকা কোয়েশ্চেন্স কৰা ক্লাস কৰা পাৰিবা ভয় না খাবা ভয় খোৱাৰ কাৰণে মই আছো ভয় যদি খোৱা কবা কি স্যাৰ ভয় খাইছো এনেকুৱা কোয়েশ্চেন্স ভয় লাগে ভয় খাব নালাগে মই আছো ন একো ভয় খাব নালাগে একো ভয় খাব নালাগে বঢ়িয়াকে প্ৰেক্টিস কৰা ক্লাছত যেনেকৈ বুজাই আছো বুজা যদি বুজি পোৱা নাই পজ কৰা আকৌ ব্যাকওয়াৰ্ড কৰা আকৌ চোৱা ঠিক আছে তো কৰা এইবোৰ কোয়েশ্চেন্স এতিয়া যদি এক্সামত যদি আহিলে হয় ভয় খাই গলা আৰু বহুত এৰি দিব এইবোৰ কোয়েশ্চেন্স মই তোমালোকক ইজি প্ৰসেছত শিকাম ন মই তোমালোকক ইজি প্ৰসেছত শিকাম ন চোৱা কি দিছে 110 দিছে কোনোবা 120 দিছে ঠিক আছে দুটা বেলেগ বেলেগ আনসাৰ দিছে কাৰোবাৰ ৰাইট হ'ব কাৰোবাৰ ভুল হ'ব বাট দে আৰ এটলিষ্ট প্ৰেক্টিচিং এটা ট্ৰাই কৰি আছে কোয়েশ্চনটো আহিছে কোয়েশ্চনটো পঢ়িছে ট্ৰাই কৰিছে নহ'ব পাৰে দ্যাটছ ওকে নহ'ব পাৰে বাট ট্ৰাইটো কৰিছে কোয়েশ্চনটো পঢ়িছে বুজি পাব না কিবা ইয়াতে কৈছে কি চোৱা 5 কনজিকিউটিভ ইভেন নম্বৰ আছে ইভেন নম্বৰ কিবোৰ 2 4 6 8 এইবোৰ ইভেন নম্বৰ হৈ গ'ল এটা 4 কনজিকিউটিভ অড নম্বৰ কিমান হৈ গ'ল তোমাৰ 1 3 5 7 এইবোৰ অড নম্বৰ হৈ গ'ল কৈছি 5 কনজিকিউটিভ ইভেন নম্বৰ আছে আৰু 4 কনজিকিউটিভ অড নম্বৰ আছে ঠিক আছে ওকে the average of the even number is 15 more than the average of the odd numbers okay ঠিক আছে so even number এটা হৈ গ'ল so this is even and this is odd let the average number of odd numbers let the average of the 4 consecutive odd numbers is x let the average of the 4 consecutive odd numbers is x তেতিয়া হলে average of the even numbers কিমান হৈ যাব মই একো কৰা নাই এক্সাম কোয়েশ্চনত যি দিয়া আছে মই হেখিনিয়ে তোমালোকক কৈছো ঠিক আছে ওকে তাৰপিছত কি কৈছে if the sum of the even number is 180 more than the sum of the odd numbers এতিয়া sum of the even number যদি মই চাব যাও even number কেইটা আছে পাঁচটা আছে এটা even number average মানে কি average is equal to sum divided by number of terms এটো সবে জানা sum divided by number of terms so এতিয়া খুদিছে কৈছে কি sum of the even number যদি মই কৰিব যাও sum যদি মই কৰো average দিয়া আছে মোৰ even number average দিয়া আছে x plus 15 ঠিক আছে sum মই উলাব লাগে number of terms মোৰ দিয়া আছে 5 so sum কিমান হৈ যাব sum হৈ যাব তোমাৰ 5x plus 17 75 ঠিক আছে sum of the even numbers is 180 more than the sum of the odd numbers কেটা আছে চাৰিটা আছে find the average of the even number first find the average of the even number মোক এটো উলাব দিছে চোৱা so এতিয়া এটো কি হৈ যাব x is equal to কিমান হৈ যাব 5 this is how much 105 correct
105 আহি আছে তো x ৰ ভ্যালু তোমাৰ আহি আছে 105 এতিয়া এভাৰেজ অফ দা ইভেন নাম্বাৰ ওলাইছে সো x মানে তোমাৰ ইভেন নাম্বাৰ আছিল x মানে তোমাৰ সৰি ইভেন নাম্বাৰ যদি ওলাব লাগে তেতিয়ালে মই কি কৰিব লাগিব 105 plus 15 x মানে তোমাৰ ডাইৰেক্ট এভাৰেজ মই মানি লৈছিলো x was the average so bas plus কৰা কিমান হৈ যাব তোমাৰ 120 অপচন নম্বৰ বি আহিছে বি ফৰ বাক্সা ডিস্ট্ৰিক্ট 120 হ'ব ভুল সৰি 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 তো 120 হ'ব কারেক্ট ঠিক আছে ঠিক আছে এতিয়া জয়ন্ত এনসার দিছে হি 110 দিছিল তাৰ ভুল হৈছে বাট হি কোশ্চেনটো পঢ়িছে তো হি ট্রাই টু কৰিছে এটা বহুতে কোশ্চেন চাই ট্রাই নকৰে পৰাগৰ এনসার ৰাইট হৈছে জয়ন্ত এনসার গম পাইছে স্যার ভুল হৈছে স্পিড কৰতে ভুল হৈছে হৈ যায় ভুল একো ডাঙৰ কথা নহয় এতিয়া তোমালোকে কিমান টাইমৰ পঢ়ি আছে মই নাজানো মই বহুত বছৰৰ পৰা ম্যাথছ কৰাই আছো ম্যাথছ পঢ়িছো মোৰে ইয়াতে আহি কিনে ভুল হৈছে কেতিয়াবা কেতিয়াবা বাট ইট ডাজ ইট মিন কি আই এম লাইক মই নাজানো ম্যাথছ বা তোমালোকে ম্যাথছ নাজানা নো ভুল হয় মানুহ মাত্ৰই ভুল একো ডাঙৰ কথা নাই বাট ট্রাই কৰিব লাগে ঠিক আছে বুজি পালা সিম্পলি একদম ইজি সিম্পল ওয়েত বুজাই দিছো ইয়াতকে সিম্পল যদি বুজাব লাগে তেতিয়াহলে একদম লেট দা নাম্বাৰ বি x plus 1 x plus 2 কৰিব লাগিব হেনেকে তুমি যদি কৰিব যাও তেতিয়াহলে সিজিএল সপোন বাদ দিব লাগিব you have to be adaptive এনেকে তুমি আনিব লাগিব ঠিক আছে দিয়া এইটো কোশ্চেন পঢ়া এইটো কোশ্চেন কৰাটো চাহি এটলিষ্ট কৰা পঢ়া যি কবলে কৰা বাট এটলিষ্ট এটা লুক এটা দিয়া এটা ট্রাই এটা কৰা তো ইয়াতে কি কৈছে তো আজি একো ক্লাছত একো হোৱা নাই ইট জাস্ট কি লাইক আগতে তোমালোকে ষ্টুডেন্টসবোৰ আহিছিল বহুত ষ্টুডেন্টস আহিছিল আৰু আজিকালি ষ্টুডেন্টবোৰ কম আহিছে আৰু এইটো আমাৰ প্ৰবলেম আছেই মই সিমান দূৰ নাযাওঁ মোৰ ঘৰতে মোৰ কিছুমান কাজিন ব্ৰাদাৰ্ছ এণ্ড অল আছে সিহঁত তাৰমানে অসমৰ APSC CTET এইবোৰত পাগল CTET হৈ গ'ল বা ADRE হৈ গ'ল অসমৰ যে আসাম পুলিচ এইবিলাকত পাগল দে অলছ গুড ষ্টুডেণ্ট বাট মই সিহঁতক সেইটোৱে বুজাব পাৰিছোঁ কি তহঁতে CGL টিজেলো দে নাই দে আৰ ভেৰি এডামেণ্ট এণ্ড তাৰ যিমান ফ্ৰেণ্ড চাৰ্কেল আছে সিহঁতো এনেকুৱা এতিয়া কিছুমান ল'ৰা ছোৱালী আছে যোনে CGL ফিজিএলত দিব বিচাৰে বাট আমাৰ অসমত যিমান মই দেখিছোঁ আই মাইট বি ৰং এতিয়া মই গোটেই দুনিয়াখন দেখা নাই বাৰু বাট যিমান মই এনালাইজ কৰিছোঁ আমাৰ অসমৰ কেইটা এইখিনি থাকিব খোজে যাব নোখোজে দে ডোন্ট গো আউট এই দিল্লীত কোনে যাব বেলেগৰ চাকৰি দিব আৰে যোৱা বাহিৰত যোৱা চোৱা শিকিবা টাফ কুৱেশ্যনছ নহয় এইবোৰ ইজি কুৱেশ্যনছ সেইবোৰ কুৱেশ্যনছ আহে ইটছ আৰ নট টাফ কুৱেশ্যনছ দেখাত ভয় লাগে বিকজ তোমালোকে এইবোৰ কুৱেশ্যন জেনেৰেলি অসম গভৰ্ণমেণ্টত নাহে এইবিলাক চেণ্ট্ৰেলত তুমি যোৱা ৰেলত যোৱা তুমি CGLত যোৱা বেংক চেংকত যোৱা এইবোৰ কুৱেশ্যন আহে বেংকত বাৰু এইটো এনেকুৱা কুৱেশ্যন নাহে বাট আগৰ কুৱেশ্যনটো বেংকৰ পৰাই উঠাইছো মই আহে এনেকুৱা কুৱেশ্যন আহা বাদ দিয়া বাট মোৰ এটা কথা ভাল লাগে কি ক্লাছ শেষ হোৱাৰ পিছত বহুতে ৰেকৰ্ডেড চাই দিছ ইজ গুড ক্লাছ ৰেকৰ্ডেড কিন্তু বহুতে চাই সেইটো মোৰ ভাল লাগে এণ্ড কিপ ইট আপ ঠিক আছে এই ৰাইট চাৰ্কুলাৰ কোন আছে ঠিক আছে ৰাইট চাৰ্কুলাৰ আমাৰ এইটো কোন হৈ গ'ল has a radius of 12 centimeter and a height of 35 centimeter so right circular cone to মই এনেকে বনাব গলে হৈছে আৰু দিগদাৰ হৈ যাব আচ্ছা ঠিক আছে বনাইছো আৰু তো আমাৰ হাইট দিয়া আছে কিমান আমাৰ হাইট দিয়া আছে the height to আমাৰ দিয়া আছে তোমাৰ হাইট দিয়া আছে 35 centimeter আৰু কিমান দিয়া আছে ৰেডিয়াস দিয়া আছে তোমাৰ 12 centimeter দিয়া আছে ঠিক আছে and sphere is placed inside the cone a sphere is placed inside the cone a sphere is placed inside the cone a sphere is placed inside the cone ঠিক আছে মোটামুটি গমেইটো পাইছা ন a sphere is placed inside the cone ঠিক আছে such that it touches the base and the slant surface of the cone what is the radius of the inscribed sphere মোক radius ওলাব লাগে তাৰ মানে মই ইয়াৰে radius টো ওলাব লাগে ঠিক আছে আৰু মোক এখিনি দিয়া আছে এখিনি মোক কিমান দিয়া আছে এখিনি মোক দিয়া আছে কিমান 12 দিয়া আছে আৰু এই হাইট টো মোৰ দিয়া আছে হাইট টো মোৰ কিমান দিয়া আছে এই হাইট টো মোৰ দিয়া আছে
তোমাৰ 35 দিয়া আছে তাৰ মানে ইন শৰ্ট যদি মই এনেকৈ যদি বনাব যাওঁ তাৰ মানে যদি মই অকল 2D যদি বনাব যাওঁ 2D যদি মই বনাব যাওঁ 2D যদি মই বনাব যাওঁ তেতিয়াহ'লে কেনেকুৱা হৈ যাব কোৱা কেছটো তেতিয়াহ'লে এনেকুৱা হৈ যাব এইটো হৈ গ'ল তোমাৰ সাৰ্কেল বাহিৰ গুচি যাব ঠিক আছে সো ইয়াৰে মোক এইখিনি এতিয়া দিয়া আছে কিমান আচ্ছা মোক এতিয়া হাইটটো দিয়া আছে আৰু ইয়াৰে ৰেডিয়াসটো দিয়া আছে ৰেডিয়াস দিয়া আছে 12 হাইট দিয়া আছে 35 ঠিক আছে ৰেডিয়াস অফ দা স্ফিয়াৰটো ওলাব লাগে এইটো মই ওলাব লাগে ঠিক আছে এনেকুৱা কেছত কি কৰিবা কোৱা এনেকুৱা কেছত আমি জানো এৰিয়া ইজ ইকুৱেল টু ৰেডিয়াস ইনটু সেমি পেৰিমিটাৰ area of the triangle into radius of the sphere into semi perimeter area of triangle is equal to radius radius of sphere into semi perimeter এই semi perimeter কাৰণে যদি এইটো যদি 12 যদি হয় তেতিয়াহলে 12 35 39 আহিব না কিমান আহিব তোমাৰ this is how much 144 আৰু তোমাৰ 12 this is 25 আৰু 12 3 4 যা 12 so 9 so 9 যদি আহে তোমাৰ কিমান আহিব কোৱা 9 যদি আহিব তোমাৰ এটো হৈ যাব লাগে 37 হৈ যাব ৰাইট 12 30 12 35 37 is the triplet ঠিক আছে so triplet মোৰ ইমান আহি আছে triplet মোৰ আহি আছে 35 এটো 37 যদি হয় এপিনো তোমাৰ 37 হ'ব আৰু এটো তোমাৰ 12 হৈ যাব ঠিক আছে okay now area of the triangle কি হ'ব area of the triangle equal to half into base into height area of the triangle যদি আমাক ওলাব লাগে half into base কিমান হৈ যাব এই গোটেই বেসটো আমি লম বেসটো আমাৰ কিমান হৈ যাব 24 height কিমান দিয়া আছে height of the triangle 35 এইটো height of the triangle 35 দিয়া আছে এই গোটেইখিনি বেস হৈ আছে এই গোটেইখিনি বেস এই বেসৰ তোমাৰ দিয়া আছে এইখিনি 12 তো এইখিনিও যদি 12 হয় তো গোটেই বেস তোমাৰ হৈ আছে 24 এই ডায়াগ্ৰামটোৱে মই এইটো ডায়াগ্ৰাম আঁকিছো ইজিলি বুজাৰ কাৰণে ঠিক আছে সো এতিয়া হাফ ইনটু বেস ইনটু হাইট 35 is equal to radius of the sphere আমাৰ ওলাব লাগে semi perimeter কিমান হৈ যাব 37 plus of 24 divided by 2 divided by 2 গম পাইছো সো এতিয়া সোয়া 12 into 35 is equal to radius of the sphere into কিমান হৈ যাব তোমাৰ ইয়াতে দুটা 37 আছে এটা দুটা 12 আছে সো এটা 37 উঠাই লও আৰু এটা 37 plus 12 উঠাই লও দুটা 37 আছে দুটা 12 আছে ইয়াতে ৰাইট ডিভাইড বাই 2 কৰিব লাগে সো ইয়াৰ পৰা এটা 37 উঠাই লও ইয়াৰ পৰা 12 উঠাই লও সো মোৰ হৈ যাব তোমাৰ 49 হৈ যাব মোৰ 49 so 12 into 35 is equal to r into 49 so 7 5 35 7 7 49 so r is equal to কিমান হৈ যাব r is equal to হৈ যাব তোমাৰ 60 divided by 7 60 divided by 7 so এইটো যদি মই চাব যাও তো 7 into 56 8 point something আহিব লাগে so 8 point something যদি আহি আছে তেতিয়ালে মোৰ কোনটো आंसर হ'ব b for Baksa district right b for Baksa district আহিব correct ঠিক আছে বুজি পালা right now let's move on to the দিয়া কৰা এটো কৰা কি কৈছে ইয়াতে চোৱা কি কৈছে Tara invested amount in 3 different schemes M, N and O at a simple interest of rate simple interest কৈছে the simple interest of rate 10% 12% and 15% respectively ঠিক আছে in the total interest acquired in 1 year দিয়া আছে is ইমান 3320 and the amount invested in scheme O was 150% of the scheme of amount M আচ্ছা scheme O কিমান লগাইছে scheme O লগাইছে তোমাৰ কিমান 150% of scheme M লগাইছে correct তেতিয়া হলে মই O by M কিমান লিখিম O by M লিখিম মই তোমাৰ this is 5/2 O by M তোমাৰ লিখিলো 5/2 correct এতিয়া কি কৈছে আৰু কৈছে scheme M ত আৰু scheme M is equal to
200% of scheme n, 200% of scheme n কৈছে, 200% of scheme n বুলি কৈছে, correct? so m by n মোৰ কিমান হৈ যাব, m by n মোৰ হৈ যাব 2/1. so যদি মই এতিয়া যদি m n আৰু o যদি মই এতিয়া যদি মই m n আৰু o যদি মই এতিয়া তোমাৰ ভ্যালু খিনি লিখি লওঁ বা আমি যদি ইকুৱেলাইজ কৰি লওঁ তেতিয়া হলে কিমান হৈ যাব, ইয়াতে o আৰু m যদি চাওঁ m is o is 5, m is 2 আৰু m is 2 আৰু n is 1, ঠিক আছে? so so কিমান বনি আছে মোৰ, o is 5, m is 2 আৰু তাৰপিছত m and 200, আচ্ছা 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 m আৰু এটো o লগতে দিয়া আছে, and scheme o was 150% of the amount invested in scheme m and 200% amount of scheme n দিয়া আছে, okay ঠিক আছে ঠিক আছে ঠিক আছে ঠিক আছে, okay so এইটো আমাৰ কি হৈ যাব, এইটো আমাৰ কি হৈ যাব, this will be o by n, so o by n 2/1, so o by n যদি 2/1 হয় তেতিয়া হলে o কিমান হৈ আছে তোমাৰ 2 আৰু এইটো হৈ আছে 1, so correct এইটোৱে কৈছে ন 200%, the amount invested in scheme o was 150% of the amount invested in scheme n and 200% of the amount invested in scheme n, o m and n, ঠিক আছে ঠিক আছে, so এতিয়া into 5 কৰো, into 5 into 2 into 2 কৰিব লাগিব, so 4 2 to the 4 5 1 the 5 আৰু ঠিক আছে ঠিক আছে ঠিক আছে right, so এতিয়া কিমান আহি আছে তোমাৰ, this is 19 নহয় not 19, so ইয়াৰে মানি লওঁ এইটো 400 মানি লওঁ, এইটো 500 মানি লওঁ আৰু এইটো 1000 মানি লওঁ, ইয়াৰে তোমাৰ 10% 12% 50% ওলাব লাগিব, ইয়াৰে তোমাৰ 10% 12% 15% ওলাব লাগিব, so যদি এতিয়া 10% যদি ওলাব যাওঁ 400 ৰ 10% যদি মই ওলাব যাওঁ কিমান আহিব কোৱা, 40 আহিব, 12% of 50 যদি ওলাব যাওঁ তোমাৰ 60 আহিব আৰু 15% যদি ওলাব যাওঁ তো 15 আহি যাব, 15% আহি যাব, কাৰেক্ট কাৰেক্ট হৈ আছে, 15 যদি পাৰ্চেণ্ট ওলাব যাওঁ 15% অফ এমাউণ্ট চি বুলি কৈছে ন, অ'ৰ তোমাৰ 15%, অ'ৰ 15%, 100 15% is 15 only, ঠিক আছে, অ'কে, তো এতিয়া তোমাৰ কিমান আহি আছে তোমাৰ 115, 115 ৰ ভ্যালু কিমান আহি আছে তোমাৰ, এইটো দিয়া আছে তোমাৰ 3320, ৰবা স্কিম অ দিয়া আছে ন, কিন্তু ইন্টাৰেষ্ট নকৰা দিছে, the amount invested in scheme O was 150% of the invest in M, M or 50%, so 5352, so এইটো ইয়াতে ভুল হৈ আছে ৰবা, so এইটো তোমাৰ ইয়াতে 5, এইটো তোমাৰ 3 হৈ আছে, এইটো তোমাৰ 2 হৈ আছে, তেতিয়াহ'লে এইখিনি যদি ৰবা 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 তেতিয়াহ'লে তোমাৰ 3 যদি ইয়াতে হৈ আছে, m যদি তোমাৰ 2 হৈ আছে, o যদি তোমাৰ 2 হৈ আছে, n তোমাৰ 1 হৈ আছে, তেতিয়াহ'লে so এইটো কি হৈ যাব into 3 into 3 into 2 into 2, so 2 to the 4 3 আৰু এইটো কিমান হৈ আছে 6, so ইয়াতে মই কি কৰি লওঁ 400 মানি লওঁ, এইটোত মই 300 মানি লওঁ আৰু এইটোক 600 মানি লওঁ, so that I can so that মোৰ ইন্টাৰেষ্ট ওলোৱাত ইজি হৈ যায়, so that ইন্টাৰেষ্ট ওলোৱাত মোৰ ইজি হৈ যায়, এতিয়া 400 আছে, 400 কাৰ আছে, 400 তোমাৰ আছে এমৰ আছে, so এমৰ যদি 400 থাকে ইয়াৰে মই যদি 10% ওলাব যাওঁ, so 10% যদি মই ওলাব যাওঁ কিমান হৈ যাব তোমাৰ 40 হৈ যাব, 40 হৈ যাব, ঠিক আছে, এতিয়া n আছে, n ৰ যদি মই 12% যদি ওলাব যাওঁ, 12% কি হয় 300 300 যদি মই 12% ওলাব যাওঁ, 300 ঠিকেতো আছে 36 আহিব, 300 যদি মই 12% ওলাব যাওঁ 36,
দিছ ইজ 300 যদি মই 12% যদি ওলাব যাওঁ মোৰ 36 আহিব আৰু O কিমান আছে O মই মানিছো 600 তো 600 যদি মই কিমান ওলাব লাগে 15% যদি ওলাব লাগে তেতিয়াহ'লে কিমান আহিব 90 আহিব আৰু গোটেইখিনি যদি মই এড কৰো 6 this is কিমান 7 16 166 এই 166 এর ভ্যালু তোমাৰ দিয়া আছে 3320 তো কি চাই আছো মই ইয়াৰে এটো ডাবল হয় 20 টাইমছ হয় বাস ডাবল হয় এতিয়া সুধিছে what was the amount invested in scheme n এটা scheme n ত ইনভেস্ট কিমান হৈছে 3 into 2 is 6000 ঠিক আছে 3 into 2 is 6000 correct correct হয় না নাই চোৱা এইখিনি যোনটো আছে যে তোমালোকৰ এটো এই ৰেশিওটোৰ পৰাই মই লিখিছো এই ৰেশিওটোৰ পৰাই মই লিখিছো but the difference is that কি ইয়াতে 4:3:6 আছে মই এটো 100 লৈ কনভাৰ্ট কৰি দিছো so that মোৰ এইখিনি ৰেশিও ওলাতে ইজি হয় ঠিক আছে এইখিনি মোৰ ৰেশিও ওলাতে মোৰ অলপমান ইজি হয় এইখিনিয়ে পাৰ্থক্য কৰিছো তাৰপিছত বাকিখিনি নৰ্মেল ক্যালকুলেশনে ঠিক আছে দিয়া আজি আৰু নকৰো বিকজ তোমালোকে আজি বহুত ভয় খাই গৈছা কি ভাই এনেকুৱা কোৱেশ্চন আমি নোৱাৰিম তো এনেকুৱা কোৱেশ্চন আমি আৰু নকৰো আৰু ঠিক আছে তো আজিৰ কাৰণে এইখিনি ক্লাছতে মই শেষ কৰিছো লগ পাম আকৌ অহাকালি with some new topic till then thank you ঠিক আছে তোমালোকে যদি ক্লাছত যদি এনেকে ইন্টাৰেক্ট নকৰা বা এনেকৈ দেখুৱা কি ইমান টান কোৱেশ্চন নাহে তাৰপিছত মোৰো সেই হ'ব আৰু মই এইবিলাক টান কোৱেশ্চন কৰোৱা এৰি দিম দিয়া একো নাই কালি লগ পাম দিয়া ভালকে পঢ়িবা সকলোৱে ঠিক আছে দিয়া বাই বাই থেংক ইউ